কিছু সময় পিছত জাকার্তাত আৰম্ভ হ'ব এছিয়াৰ সৰ্বশ্রেষ্ঠ মহাসমৰ অষ্টাদশ এছিয়ান গেমছ। এইবাৰ এছিয়ান গেমছত অসমৰ পৰা অভিলেখ সংখ্যক ছগৰাকী খেলুৱৈ অংশগ্ৰহণৰ বাবে নিৰ্বাচিত হৈছে। নিৰ্বাচিত প্ৰতিভাৱান খেলুৱৈ ক্ৰমে বক্সাৰ শিৱ থাপা, স্প্ৰিণ্টাৰ হিমা দাস, ফেন্সাৰ কবিতা দেৱী, শ্বাটলাৰ অস্মিতা চলিহা, আৰ্চাৰ প্ৰমীলা দৈমাৰী আৰু টাইকোৱাণ্ডোৰ ৰদালী বৰুৱা। এইসকল অসমৰ সফল খেলুৱৈক লৈ আশাবাদী সমগ্ৰ ৰাজ্যবাসী। 16 দিনীয়া সন্মানীয় এছিয়ান গেমছত অসমৰ আটাইকেইজন পদকৰ দাবীদাৰ। আটাই মেডেল লৈ আহক, আটাইকে শুভকামনা আছে আমাৰ অসমবাসী ৰাইজৰ। আটাইকেইজনে ভাল ফৰ্মত আছে বুলি মোৰ বিশ্বাস। আৰু হিমা দাস, শিৱা থাপা আৰম্ভ কৰি ৰদালী বৰুৱা, অস্মিতা চলিহা, আটাইকেইগৰাকী কবিতা, আৰ্চাৰীৰো ভাল ফৰ্মত আছে প্ৰমীলা দৈমাৰী, তো আটাইকেইগৰাকীয়ে মেডেল প্ৰস্পেক্ট আছে। আৰু আটাইকে আমি অসমবাসী ৰাইজৰ হৈ মই অসম বক্সিং সন্থাৰ ফালৰ পৰা শুভেচ্ছা জ্ঞাপন কৰিছোঁ। চবে ভালকৈ খেলক আৰু মেডেলৰ কাৰণে চবে নিজৰ 100% দিয়ক। আগন্তুক এছিয়ান গেমছত বক্সাৰ শিৱ থাপাই অংশ ল'ব গেমছৰ পুৰুষৰ 60 কেজি লাইট ৱেইট শাখাত। শিৱাই এইবাৰ মেডেল পাব, গ'ল্ড মেডেল পাব বুলি আমাৰ দৃঢ় বিশ্বাস আছে। কাৰণ 2খন অলিম্পিকৰ তাৰ এক্সপিৰিয়েঞ্চ আছে। এছিয়ান চেম্পিয়নশ্বিপত গ'ল্ড মেডেলিষ্ট, ৱৰ্ল্ড চেম্পিয়নশ্বিপত ব্ৰঞ্জ মেডেলিষ্ট। তো এতিয়া মোৰ আত্মবিশ্বাসী আমি চবেই যে শিৱাই এইবাৰ এছিয়ান গেমছত মোৰ মতেতো গ'ল্ড মেডেল পাব লাগে আৰু মেডেল পোৱাটো কনফাৰ্ম। এছিয়ান গেমছত অসমৰ মূল আকৰ্ষণ হ'ল স্প্ৰিণ্টাৰ হিমা দাস। হিমা দাসে মহিলাৰ 200 মিটাৰ, 400 মিটাৰ আৰু 400 মিটাৰ ৰেলীত অংশ ল'ব। এছিয়ান গেমছত টাইকোৱাণ্ডোৰ মহিলাৰ 73 কেজি শাখাত অংশ ল'ব অসমৰ ৰদালী বৰুৱাই। ফেন্সাৰ কবিতা দেৱীৰ পৰাও পদক আশা কৰিছে দেশবাসীয়ে। ঠিক সেইদৰে শক্তিশালী ভাৰতীয় মহিলা বেডমিণ্টনৰ দলত স্থান লাভ কৰিছে অসমৰ অস্মিতা চলিহাই। এছিয়ান গেমছত অস্মিতাৰ সংগী হ'ল পি ভি সিন্ধু আৰু সানিয়া নেহৱাল। 18 আগষ্টৰ পৰা 2 ছেপ্টেম্বৰলৈ ইণ্ডোনেছিয়াৰ ৰাজধানী চহৰ জাকাৰ্টাত অনুষ্ঠিত হ'বলগীয়া এছিয়ান ক্ৰীড়াৰ সৰ্বশ্ৰেষ্ঠ মহাসমৰত ইতিহাস সৃষ্টি কৰিবলৈ সাজু হৈছে অসমৰ 6 যোদ্ধা। আটাইকেইগৰাকী খেলুৱৈক নিউজ 18ৰ তৰফৰ পৰা জনালো অলেখ শুভেচ্ছা। কেমেৰা পাৰ্চন প্ৰভাত সিঙৰ সৈতে বিপুল বৰ্মন, নিউজ 18 অসম নৰ্থ ইষ্ট।